পৰ্যায়ৰ ভোটদান খুব শান্তিপূৰ্ণ আৰু শৃংখলাবদ্ধভাৱে আৰম্ভ হৈছে আৰু পুৱাতে এতিয়া 7:30 বজাত আমি দীঘলীয়া শাৰী প্ৰত্যক্ষ কৰিছোঁ। এইটো খুব শুভ লক্ষণ আৰু ইয়াৰ জৰিয়তে আমাৰ ভোটদানৰ হাৰ বাঢ়িব বুলি মই আশা ৰাখিছোঁ। সকলোকে মই শুভেচ্ছা জনাইছোঁ যাতে শান্তিপূৰ্ণ শৃংখলাবদ্ধভাৱে ভোটদান সমাপন কৰে। কিমান আশাবাদী? আমিতো সম্পূৰ্ণ আশাবাদী। প্ৰথম পেজৰ 5টা মানে আসনৰ আমি আটাইকেইখন আসনতে বিপুল ভোটত জয়লাভ কৰিম বুলি আমি আশাবাদী। জইন BSc নার্সিং NGNM এট সেইন্ট মার্থা ইনস্টিটিউট অফ নার্সিং গুৱাহাটী আন্ডাৰ SM গ্ৰুপ অফ ইনস্টিটিউচনছ।